আমি দেখিছো কিন্তু আপোনালোক ক্যামেরা মোবাইলৰ জুম কৰিলেও নাহে ওদিকে আপোনালোক দেখাও পোৱা নাই কিন্তু অনাইন দেখাম ডিব্ৰুগড় দেখাম কিন্তু ভিডিওটো তেতিয়া লাগে চাই পাহাৰ পাৰ হৈ কাজিৰঙা পাৰ হৈ আমি যেতিয়া ডিব্ৰুগড় গৈ থাকিম ডিব্ৰুগড় যোৱাৰ পথত এইটো এটা মন্দিৰ পাম সেই মন্দিৰটো হৈছে বুঢ়ীমাই মন্দিৰ হালধিবাৰী গেটখন তোৰণখন হৈছে এইখন ঢেকীয়াখোৱা বৰনামঘৰৰ ভিতৰৰ দৃশ্য দেখা আছে এইটো হৈছে মূল দুৱাৰ গণেশ দুৱাৰ দুটা ডাঙৰকৈ বনোৱা হৈ আছে বৰ সুন্দৰকৈ বনোৱা হৈ আছে গণেশ দুৱাৰ ভিতৰৰ দৃশ্য দেখা ঢেকীয়াখোৱা বৰনামঘৰ ইতিবৃত্তৰ বিষয়ে অলপ জানিব বিচাৰিম কওকচোন এই ঢেকীয়াখোৱা বৰনামঘৰটো কিমান চনত স্থাপিত হৈছিল আৰু গোটেইখিনি কথা অলপ ৰাইজক জনাই দিওঁ নমস্কাৰ 1450 চন 1528 চন মহাপুৰুষ মাধৱদেৱে এই জেগাতে এহাল বৃদ্ধ দম্পতি ঘৰত আশ্ৰয় লৈছে এগৰাকী গুৰুবন্তি জ্বলাই তেওঁলোকে অন্ন গ্ৰহণ কৰিছিল আৰু যিগৰাকী বুঢ়ীয়ে তেখেতক গৃহা কৰি দিছিল কাষেৰে বহি যোৱা জানটোক বুঢ়ী গৃহা নামেৰে নামকৰণ কৰা হ'ল আৰু তেখেতক এমুঠি অন্ন খুৱাইছিল সেই অন্ন উঠি সেই সময়ত তেনেকৈ একো নাছিল বুঢ়ী চেং কাটি বজাৰত বিকি খোৱা বস্তু যোগাৰ কৰিছিল আৰু পাচলি নামত কাষেৰে থকা ঢেকীয়া গোটেই আনি ঢেকীয়া খুৱাইছিল আৰু তেতিয়াৰ পৰা এই ঠাইডোখৰ নাম আমাৰ গাঁওখনৰ নাম ঢেকীয়াখোৱা হ'ল তেতিয়াৰ পৰা এই ঢেকীয়াখোৱা বৰনামঘৰ নামে যেতিয়া প্ৰখ্যাত হ'ল ইয়াত আমাৰ বিভিন্ন অনুষ্ঠান আমাৰ অনুষ্ঠিত হ'ল ভাদ মাহত মাহজোৰা চাৰি প্ৰসঙীয়া পালনাম হয় অসমৰ ক'তো এমাহ দিন ধৰি পালনাম ক'তো নহয় আমাৰ ঢেকীয়াখোৱা ইয়াতে হয় মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যি আহি সেই আহিয়ে পালনাম হয় আৰু চৈত মাহৰ পূৰ্ণিমাত আমাৰ আগদিনাখন পালনাম হয় পিছদিনাখন বৰসভা হয় শংকৰদেৱৰ জন্মোৎসৱ পতা হয় আহিন মাহত আৰু মাধৱদেৱৰ জন্ম জয়ন্তী পতা হয় জেঠ মাহত তাৰোপৰি বিভিন্নজনে ইয়াত ভাওনা কৰে শৰাই আগবঢ়ায় ভোগৰ শৰাই আগবঢ়ায় বিভিন্ন সামগ্ৰী শৰাই আগবঢ়ায় পৰিয়ালৰ মংগল কামনা কৰি আৰু সকলোৰে মংগল কামনা পূৰ্ণ হয় আমাৰ বিয়া নোহোৱা ছোৱালী বিয়া হয় সন্তান নোহোৱাসকলৰ সন্তান হয় বা চাকৰি নোহোৱাসকলৰ চাকৰি হয় বিভিন্ন যি সমস্যা
সমস্যাখিনি অক্ষয় মন্ত্রীর সেবা লই সকলের মনোকামনা পূর্ণ করে আর তেখেতে একটা সীমা মারিছিল চারিটা বড় খুঁটিয়া এইবিলাক তিনটা খুঁটিয়া যা হয়ে গেল কাষতে এটা খুঁটি আছে বরজোপা গুরুজনের নিশাচর হওয়া আর তেখেতে আহিয়ে ভরি দিয়েছিল নদীখানের কাষতে সেই মুহূর্ত আমি সংরক্ষণ করে রাখিছো আপনি ভিডিও দেখবা পাব ইয়ার নদী কাষতে আছে আর বিভিন্ন সচিবনের পুঁথি বিভিন্ন সামগ্রী সকলখিনি আছে আমার গুরু আসন আছে গুরু আসনের ভাগত প্রতিষ্ঠা করা আছে ইয়াত আমি সকলে জাতি ধর্ম বর্ণ ভাষা নিবিশেষে সকলে অংশগ্রহণ করব পড়ো ইয়ার কোনো জাতির কথা নাই সকলো প্রভু ভগবন্তর সেবক সকলে আহি ইয়ার সেবা লোক পাব আর সকলকে আহিবলে আমি ভিডিও যোগাযোগ সকলকে আহ্বান জানাই এই চমু ইতিবৃত্তভাগী আমি কোয়া হল ধন্যবাদ। ঢেকিয়াখোৱা বৰনামঘৰৰ ইতিবৃত্তৰ বিষয়ে অলপ ইয়াৰে জ্যেষ্ঠ যি সভাপতি তেখেতৰ পৰা আমি অলপ জানি ললোঁ আৰু ভিতৰচোৱাত নাম প্ৰসংগ হৈ আছে, নাম প্ৰসংগ আপোনালোকক দেখাব চেষ্টা কৰি আছোঁ। তো এটা সুন্দৰ মুহূৰ্তত, পবিত্ৰ মুহূৰ্তত আজি আহি উপস্থিত হৈছোঁহি যোৰহাটৰ ঢেকিয়াখোৱা বৰনামঘৰ। আগতেও আহিছিলোঁ কিন্তু আগতকৈ কিছু পৰিৱৰ্তন হৈছে, ইয়াৰে যি আন্তঃগাঁথনিৰ ক্ষেত্ৰতো যথেষ্ট ডেভেলপমেণ্ট হ'ল। আজি যিটো মুমেণ্টত আহিছোঁ সঁচাকৈয়ে মোৰ ভাল লাগিছে, কিন্তু এটা কাৰণে বেয়া লাগিছে, মই ধৰ্মীয় সাজপাৰ পিন্ধি অহা নাছিলোঁ কাৰণ আমি ঢেকিয়াখোৱা বৰনামঘৰৰ লগতে অন্যান্য জাগাবোৰলৈও যোৱাৰ পৰিকল্পনা কৰি আহিছিলোঁ, সেইকাৰণেহে এই ধৰ্মীয় সাজ পোছাক পৰিধান নকৰাকৈ আহিবলগীয়া হ'ল, তাৰ বাবে দুখিত। হাতেৰে বৃক্ষ ৰোপণ কৰা এইজোপা হৈছে বটবৃক্ষ। ভিডিওটো চাই কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। যদি ভাল পাইছে তেনেহ'লে এটা কমেণ্ট কৰিব, বেয়া পালেও কোনবোৰ বেয়া হৈছে বা কি সংশোধন কৰিব লাগে সেইবোৰ বুজাই দিব, এটলিষ্ট কৈ দিব, ভাল লাগিব। মই যিমান পাৰোঁ আপোনালোকে ভাল পোৱা ভিডিঅ'বোৰ দিবলৈ চেষ্টা কৰি যাম। এই ভিডিঅ'টো চাই কেনেকুৱা পালে এবাৰ জনাব। ধন্যবাদ।